কিন্তু গৈ আছো অৰুণাচলৰ সাৰপ্ৰাইজ জেগা আৰু আপোনালোকক দেখুৱাম আজিৰ ভিডিঅ'টোত এমেজিং প্লেচ আৰু মোৰ লগত গৈছে দেৱকান্ত এই খাই মোবাইলতে ব্যস্ত হৈ নাথাকিব আকৌ এই আমাৰ লগত গড়ফ্ৰেণ্ড আৰু লগত আছে আমাৰ আজি পুৰা এক্সাৰচাইজ নেদেখা জেগা এটা আমি চাব পাম আৰু আজি দেখুৱাম অৰুণাচলৰ ভিউ মজা আজি চাই ভাল পাব আৰু এতিয়া মই নকওঁ চাই থাকক আৰু গৈ আছো আমি এতিয়া লাহে লাহে অৰুণাচলৰ মুখ এতিয়া আমাৰ লগত ড্ৰাইভিঙত আছে আমাৰ কোন টগিৰাম গগৈ কিন্তু নামটো টগিৰাম নহয় আৰু মৰমতে আমি মাতো গাম এনে কিবা এটা ফিলিং চবে লাইক কৰিব লাগে ছাবস্ক্ৰাইব কৰিব লাগে শ্বেয়াৰ কৰিব লাগে আৰু জেগাটো চাই বেয়া চোতা কমেণ্ট কৰিব লাগে একজেক্টলি আৰু আমি আপোনালোকৰ নতুন নতুন ভিডিঅ'বিলাক আকৌ আনি দিম আৰু আমাৰ লগত জড়িত হৈ থাকক এই গৰম লাগিছে আৰু অকণমান বহাই লওঁ মুখত পাইছেনে অঁ গাম কিমান গৰম লাগিছে একদম পুৰা গৰম এচিৰ ভিতৰতো ফুল এচিত থাকিও গৰমৰ পৰা সেই পৰিত্ৰাণ পাব পৰা নাই সেইকাৰণে এতিয়া আইচক্ৰীম খাই লৈছোঁ দোষ এচিৰ ভিতৰত থাকিও মানে কিবা লাগে আৰু এই আইচক্ৰীম খাওঁ অহা টাইমতে ভাল হ'ব ফাইনেলি আমি ওচৰত পাইছোঁগৈ বেছি দূৰ নাই লগতে আৰু দুজন এড কৰিলোঁ আমি ৰূপম ভাই আমাৰ বন্ধু নলবাৰীৰ লোকেল মানুহ আৰু লগত আহিছে আমাৰ অকণ ভাই এইজন আৰু এতিয়া আমি আহি পালোহি প্ৰায় মানে অৰুণাচল ওচৰত আপোনালোকে চাই থাকক আমি এতিয়া দেখুৱাই গৈ আছোঁ এইটো অৰুণাচল আৰু অসম সীমান্তৰ ৰাস্তা এইটো অৰুণাচলী মানুহে বনাইছে এইটো অৰুণাচল ষ্টেট গভৰ্ণমেণ্টে বনাইছে ন এইটো অৰুণাচল ষ্টেট গভৰ্ণমেণ্টে বনাইছে এইটো অসমৰ মাটি হয় আৰু অৰুণাচলীয়ে দখল কৰিব লৈছে ইয়াৰ কাৰণে কাজিয়া চলি আছে এতিয়া বৰ্তমান ডাঙৰ এটা সংঘৰ্ষ চলি আছে এইটো মাটিৰ কাৰণে অৰুণাচল আৰু অসমৰ মাজত আৰু আপোনালোকে চাই থাকক আপোনালোকৰ ছাৰপ্ৰাইজ জেগালৈ এতিয়া নি আছোঁ আমাৰ লগত বনে ৰাখক আমি এতিয়া পাই গ'লোঁ ছাৰপ্ৰাইজ জেগা কেনেকুৱা লাগিছে এই বঢ়িয়া আৰু ভিতৰলৈ এতিয়া সোমাম সোমাই গৈ আছোঁ আৰিকে আমি এতিয়া গৈ আছোঁ চাই থাকক বৰ্তমান পানী নাই আৰু আগলৈ কি আছে আমি চাওঁ অৰুণাচলৰ ভিতৰত এতিয়া ৰ'দ দিছে অলপ ভাল লগা নাই আৰু তথাপিও আমি ভিতৰলৈ যাম এতিয়া আপোনালোকে চাই থাকক ধুনীয়াকৈ উঠাব পাৰিবিনে হ'ব দে এতিয়া আমি ছাৰপ্ৰাইজ দেখুৱাম এক গুচাত ডাঙৰ শিল পালি দিব চাওঁ আমি এতিয়া গৈ আছোঁ ভিতৰলৈ আৰু চাওক কিমান ধুনীয়া আছে এই মজা এই কি চাই আছে হে এতিয়া আমি এই ওপৰলৈ যাম পৰিবি পৰিবি ৰ
আৰু ময়ো লগত গৈ আছো দেই ময়ো লগত গৈ আছো ৰবা গৈছো তোৰ পৰা মাৰিছে আমি আপোনালোকক কৈছিলো নহয় সাৰপ্ৰাইজ জেগাত আহিম বুলি দেখাই পেলাই চাওক এইফালে দেখুৱা এইফালে চাওক এতিয়া আমি সাৰপ্ৰাইজ লোকেশ্যন চাওক লোকেশ্যন ভাল লাগিছে দে সেলফি এটা ধুনীয়াকে দে এই তলফালে নহ'ব পাইছা এয়া আমাৰ মিলি তোৰ ইউটিউব দেখি মানুহবোৰ আহিব খুজিব চাবি না ইয়াত পুৰা বগাইছে পাইছে পুৰা ওপৰত গুচি গ'ল ইয়াত চাওক আমি ক'ত গৈ আছো এইটো ৰাস্তাইদি আমি আহি আছো গুহাৰ ভিতৰত ডাঙৰ এখন পাহাৰ পালো আপোনালোকক দেখাই গৈ থাকিম আমি সাৰপ্ৰাইজ জেগা পাই গলো ৰখি পিনে বেয়া পাব ঘূৰি যাম অলপ পিছত এইফালে চাওঁ ওপৰত কি আছে আয়া নোৱাৰিছে নেকি ভাই এই দোষ লাহে লাহে পাৰিব নাই পাৰিব এই অকত মানুহ যে অকত মানুহ অলপ এই শিল পৰিব চাবা সম্পূৰ্ণ দৃশ্য আপোনালোকক দেখুৱাই আছো এইটো গুফা এতিয়া আমি আহিছো এতিয়া এইফালে দিন আমি যাম ফাইনেলি ওপৰত আহি গলো যাব ওলাইছো ৰঙা পাহাৰত এইটো ৰঙা পাহাৰ বুলি কয় অৰুণাচলৰ এই ৰঙা পাহাৰ আমি আহিছো অলপ পিছত আমি গা ধুব যাম বৰ্তমান এইটো সুন্দৰ মনোমোহা দৃশ্যটি আমি উপভোগ কৰি লওঁ এতিয়া লগতে আপোনালোকক উপভোগ কৰাম পাৰিছো এই কেনেকুৱা লাগিছে এইটো মাটি নে শিল হ'ব পাৰিছে বেয়া হৈ যাব পেলাই ইয়াত মোবাইল টিপিলে পাৰিছানে যেই নলবাৰী পেইনে ফোন কৰিছে পেইনে ফোন কৰিছে দে পানীটো দে এতিয়া আমি ছেকেণ্ড ছাৰপ্ৰাইজলৈ যাওঁ ফাইনেলি ছাৰপ্ৰাইজ দি দে এইটো ফাইনেল আৰু ছেকেণ্ড এণ্ড ফাইনেল কেলা যাব পাৰিম জানো পাৰিব কেলা মই নাযায় পাৰত মই নোৱাৰে নোৱাৰে ইয়াতে গা ধুই ভাল খেলা ইমান এয়া ডাঙৰ ডাঙৰ শিল গামে এতিয়া লৈ গৈ আছে আমাৰ মাংসৰ কেৰাহীটো মাংস কাটিবলৈ এতিয়া আমি পাৰ্টি কৰিম লগতে আমি ঘা ধুম ইয়াতে আৰু এইডোখৰত এই এইটো নোৱাৰি নহ'ব নহয় এনেকৈ নাপায় দেই ভাই নাপায় নহয় এনেকৈ ইয়াত আমি গা ধুম এতিয়া বাকীখিনিও আমালৈ ৱেইট কৰি আছে আমি ফাইনেলি পাই গ'লোঁ
আৰু এতিয়া আমি অলপ ঘাঁহ দিওঁ মই বিচাৰি আছোঁ সুন্দৰ সুন্দৰ মনোমোহা দৃশ্য বিচাৰি আৰু জেগাত পাই গ'লোঁ ফাইনেল ষ্টেপ আৰু আমাৰ লগত আছে আমাৰ रॉयल गाम आ जाओ अरे मेरे पीछे पीछे आ जाओ আৰু ভাল লাগিব আপোনালোকক চাই থাকিবলৈ মই অনুৰোধ জনাইছোঁ গতিকে আৰু অকণমান চাওক এই এইডোখৰত ভাল লাগিব আচ্ছা সেলফি লো ভালকে কেলা হেল্ল' সন্ধাৰ ভিডিঅ' লৈ আহিছোঁ আপোনালোকক আৰু আপোনালোকে চাই থাকক এই ভিডিঅ'টি আৰু কিমান যায় ইণ্টাৰেষ্টিং আৰু মাইণ্ড ব্ল'য়িং প্লেচ আৰু আপোনালোকক দেখুৱাই আছোঁ এয়া অৰুণাচলৰ ৰেড পাহাৰৰ এটি দৃশ্য আৰু আপোনালোকে চাই থাকিব একেলগে